তামোলপুৰৰ গান্ধীবাৰীত চালানবিহীন ডাম্পাৰ জব্দ বন বিভাগৰ সহযোগত দক্ষিণ দেফেলি আছুৱে জব্দ কৰে 3খনকৈ ডাম্পাৰ জব্দকৃত ডাম্পাৰকেইখন তামোলপুৰ ৰেঞ্জলৈ নিয়ে বন বিভাগে চালানবিহীনভাৱে চলোৱাৰ অপৰাধত জৰিমনা বিহা হ'ব বুলি জানিব দিছে গান্ধীবাৰী খণ্ড বন বিষয়াগৰাকীয়ে ইতিমধ্যে দক্ষিণ দেফেলি আছুৱে জব্দ কৰা 3খনকৈ ডাম্পাৰৰ বিৰুদ্ধে জৰিমনা বিহাৰ দাবী জনাইছে লগতে ৰাজ্য ফাঁকি দিয়া ডাম্পাৰৰ বিৰুদ্ধে অভিযান চলাবলৈ আহ্বান জনাইছে আছুৱে গাড়ীখনৰ চালান নাই ফাৰ্ষ্ট সেইটো নোহোৱাৰ কাৰণে আমি গাড়ীখনৰ কণ আছিলে আমি খেদি ধৰিলোঁ ধৰি তাৰপিছত তেওঁলোকে চালানৰ কথা সুধিলোঁ তেওঁলোকে ক'লে চালান নাই বুলি ক'লে সেইকাৰণে আমি ইয়াতে ৰাখি থৈছোঁ এতিয়া আমি ৰেঞ্জলৈকে লৈ যাম এইটো অফেচ কৰা হ'ব এইটো এতিয়া বৰ্তমান 2খন ধৰা হৈছে 2খন যোৱাকালি এখন ধৰা হৈছিল ধৰাখন তাতে ৰাস্তাতে পৰি আছে এতিয়া তাৰমানে সেইটো স্পেয়াৰ চাকা লগাই পেলাই ৰেঞ্জলৈকে লৈ গৈ আছে আৰু এতিয়া বৰ্তমান 2খন আছে কিন্তু 2খন থাকিলে কি হ'ব ড্ৰাইভাৰ পলাইছে এতিয়া আমি ড্ৰাইভাৰ মেনেজ কৰি পেলাই এখনৰ চাবি পাইছোঁ ড্ৰাইভাৰ মেনেজ কৰি লৈ যাম কিন্তু এখনৰ চাবি পোৱা নাই আমি ৰখিব লাগিব উপায় স্বতন্ত্ৰৰ বহুদিনীয়া দাবীৰ অন্তত গান্ধীবাৰী বন আৰক্ষী চকীয়ে আজি অবৈধভাৱে 2খনকৈ অবৈধ চালানবিহীন ডাম্পাৰ 2খনকৈ ধৰিবলৈ সক্ষম হৈছে ইয়াৰ লগে লগে আমি গান্ধীবাৰী বন আৰক্ষী চকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ অনাগত দিনত ইয়াতকৈ যেন নাকা চেকিং কৰে এখনো চালানবিহীন অবৈধ ডাম্পাৰ বা ট্ৰেক্টৰকে ধৰি একোৱে যেন ৰাজহ কৰ ফাঁকি দি যেন যায় ইয়াৰ আমি যি অবৈধ ডাম্পাৰৰ ওপৰত আমি চালানবিহীন ডাম্পাৰৰ ওপৰত আমি দাবী প্ৰস্তুত কৰিছিলোঁ তাৰপিছত অভাৰলোডিং স্কুলৰ সময়ত আমাৰ ঠিক স্কুল টাইম ছুটি টাইম আৰু মৰ্ণিং টাইমটোত আমি কি বোলে স্মাৰক পত্ৰ দিছিলোঁ ঠিক বন্ধ কৰাৰ কাৰণে কিন্তু এছ ডি চি বাইদেউ এই স্মাৰক পত্ৰ লাগু কৰিছিল লাগু কৰাৰ ফলতো কিন্তু কিছু টাইমত বন্ধ হোৱা নাই তাৰ বাবে আমি যোৱাকালি আকৌ যাই কোৱাৰ বিনিময়ত আজি 2খনকৈ অবৈধ চালানবিহীন ডাম্পাৰ ধৰিবলৈ সক্ষম হৈছে এইখিনিয়ে প্ৰায় 20-30খন ডেইলি ডাম্পাৰ দৌৰাত্মক চলি থাকে ইয়াত কোনো ধৰণৰ প্ৰশাসনে বিহিত ব্যৱস্থা লোৱা নাই প্ৰশাসনক ইয়াৰ লগে লগে BTC প্ৰমোদ বড়ো মহোদয়ক গৃহ জিলাৰ অন্তত এই যি অবৈধভাৱে চোৰাং বেয়া চলি আছে এই ক্ষেত্ৰত প্ৰমোদ বড়ো ছাৰে নিজে চাই ইয়াৰ ওপৰত ব্যৱস্থা কৰিব লাগে নিজ গৃহ জিলা হিচাপে ডেস্ক ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম